Hello guys, welcome to our YouTube channel Kishore and Mridu vlog. আজি আমি বনাবলৈ গৈ আছো চিকেন টিক্কা। আমি গোটেই ৰেচিপিটো আপোনালোকৰ সকলোৰে লগত শেয়াৰ কৰিম। গতিকে আপোনালোক সকলোৱে ভিডিওটো শেষলৈকে চাই থাকিব। চিকেন টিক্কা বনাবৰ বাবে ইয়াতে দৈ 4 চামুচ দি দিম। আদা নহৰু পেষ্ট আৰু শুকান জলকীয়া 2 চামুচ, নিমখ 1 চামুচ, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, চিকেন মছলা, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ। এইখিনি ভালদৰে মেৰিনেট কৰি 2 ঘণ্টাৰ বাবে থৈ দিম। এইখিনি মেৰিনেট কৰা হৈ গ'ল। এতিয়া আমি এয়াৰ ফ্ৰাইত এপিচ কৰি দি দিম। চিকেন খিনি এতিয়া এয়াৰ ফ্ৰাই দি দিলো। এতিয়া আমি চিকেন থকা মুডটোলে সিলেক্ট কৰি লৈছো আৰু 190 ডিগ্ৰী সেলসিয়াছত 24 মিনিটৰ বাবে চিকেন খিনি ফ্ৰাই হ'বলৈ দিছো। চিকেন খিনি 16 মিনিট হোৱাৰ পিছত উলাই আনি বাটাৰ লগাই দিছো আৰু উলটাই দিছো 2 সাইডে। আঠ মিনিটৰ বাবে আৰু ফ্ৰাই হ'ব দিছো উলটাই দিয়া পিচখিনি। চিকেন টিক্কা ৰেডি হৈ গ'ল। আমাৰ যদি ভিডিওটো ভাল লাগিছে তেন্তে প্লিজ লাইক, কমেন্ট, শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব।